আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহু সাধক সুন্দৰৰ আমাৰ অতিথি বিশিষ্ট কণ্ঠশিল্পী হাসিনা হাজৰিকা। শ্রোতাসকল, আপোনালোকে জানেই যে আমি কথা পাতি আছো বিশিষ্ট কণ্ঠশিল্পী হাসিনা হাজৰিকাৰ সৈতে। বাইদেউ, পুনৰবাৰ আমাৰ অনুষ্ঠানলৈ আপোনাক আদৰণি জনাইছো। ধন্যবাদ। যোৱা খণ্ডত বাইদেউৰ স্বামীৰ কথা ওলাইছিল, তেখেতে কিদৰে অনুপ্ৰাণিত কৰিছিল সেই কথা ওলাইছিল, কিন্তু যুগ্ম জীৱনৰ আৰম্ভণিৰ কথা সেই খণ্ডটিত আমি নাপাতিলো। আজিৰ খণ্ডটি আৰম্ভ কৰিব বিচাৰিছো তেখেতৰ সংগীত জীৱনত বিশেষ ভূমিকা লোৱা তেখেতৰ স্বামী শাকিৰ হাজৰিকাকনো কিদৰে পাইছিল সেই সময়খিনিলৈ যদি আপুনি অলপ উভতি যায় আমাৰ সকলোৰে ভাল লাগিব। এইটো এটা সংযোগ। তেতিয়াতো মোৰ স্বামী নাছিল, তেতিয়া মই স্কুলতে পঢ়ি থাকোঁ, ক্লাছ ফাইভ ছিক্স মানত পঢ়োঁ। তেতিয়া মই মামা বুলি কওঁ, অমূল্য গোহাঁই, মোৰ শ্ৰদ্ধাৰ মামাৰ লগতে এওঁ মানে এটা ঘৰত ৰেণ্টত আছিল। মোৰ এটা গ্ৰুপ আছিল সৰুতে, এওঁ সদায় হাৰমনিয়াম বজাই গান গায়। তেতিয়া আমি গান শুনিব যাওঁ। এদিন তেওঁ সুধিলে যে ইয়াত গান গোৱা কোন আছে, তেতিয়া সবাই ক'লে এইহে গায়। মোক ক'লে গোৱাচোন গান এটা। তেতিয়া মই কি গালো মই ক'ব নোৱাৰোঁ, কিন্তু গালো হয়। তাৰপিছত আৰু তেনেকৈ থাকিল। তেওঁ কলিকতালৈ কিবা কোম্পেনীৰ কামত যাব লগা হ'ল, ডিব্ৰুগড়ৰ পৰা গ'ল, গৈ বহুদিন নাই অহা নাছিল আৰু। তাৰপিছত যেতিয়া মই ক্লাছ এইটত পঢ়োঁ, তেতিয়া তেওঁ সেই মামাৰ ঘৰলৈ আহিছিল। মামাক সুধিছিলে যে এই গান গোৱা ছোৱালীজনী কিমান ডাঙৰ হ'ল। তেতিয়া মামাই ক'লে যাবি নেকি তই, ছোৱালীজনী এতিয়াও গান গায়ে আছেনে সুধিছিলে। কৈছে হয় গায়ে আছে। মই পিছতহে গম পাইছোঁ, তেতিয়া মামাই ক'লে যে তই যদি এই ছোৱালীজনী বিয়া কৰাও তেতিয়াহ'লে তাই গান গোৱাটো কোনো বাধা নহ'ব, কাৰণ এই সমাজখনত বহু অসুবিধা পায় গান গাবলৈ। সেই সময়টোত বহুত অসুবিধা আছিল, আমাৰ ছোৱালী এজনীয়ে গান গোৱাটো সকলোৱে সহজভাৱে ল'ব পৰা নাছিল। সেইদিনাই মানে মামাৰ লগত এওঁ আহিল আমাৰ ঘৰলৈ, আহি ওচৰতে ঘৰ, মামাই ৰাস্তাৰ পৰা মোক চিঞৰিছে, এই আলহী আহিছে বহিবলৈ দে। আৰু মামাই মোক তই বুলিয়ে কয় আৰু মোক ধমকিও দিয়ে। তাৰপিছত মই ড্ৰয়িং ৰুমত বহাই মই নিজৰ কামত লাগিলোঁ। নিজৰ কাম মানে মই তেতিয়া নেক্সট ডে মোৰ কাইট কম্পিটিশ্যন আছে, গতিকে মই গম আৰু চিচাৰ গুৰি দি মই কাইটখনৰ মানে সূতা এডালত মাঞ্জা লগাব লাগে। তিনিটা থাকে, মোৰ দুটা ভাইটি আৰু মই, সেই সূতাত মানে মাঞ্জা লগাই আছোঁ। লোকে ড্ৰয়িং ৰুমৰ পৰা দেখিলে ছোৱালীজনী কি হেৰি মাঞ্জা লগাইছে দেখোন। তাৰপিছত মামাই মোক খুব ধমকি দিছে, কি কৰি থাক এইবিলাক, আলহী আহিছে কথা পাতি। তাৰপিছত মই এবাৰ গ'লোঁ আৰু ভাইটিহঁতক দি, তেতিয়া মোক কৈছে তুমি গান নোগোৱা নেকি আজিকালি, গাওঁ অলপ চলপ, গান গাই ভাল পোৱা নে এইবিলাক কৰি ভাল পোৱা। তাৰপিছত এইবিলাক মই বেছি ভাল পাওঁ, প্ৰগ্ৰাম থাকিলে মই গান গাওঁ, প্ৰগ্ৰাম থাকিলেও মই গান গাওঁ। তাৰপিছত মই আকৌ গুচি আহিলোঁ, ড্ৰয়িং ৰুমৰ পৰা দেখি থাকে আমাৰ আগফালৰ চোতালত, মই মাৰ্জান লগাইছোঁ ধুনীয়াকৈ মানে সূতাবিলাক ভাইটিহঁতে হেৰি লেটাইত মানে মেৰাই আছে। আইতাই তেতিয়া কৈছে, মামাকো কৈছে, তেওঁকো কৈছে যে বোলে হেৰি এই ছোৱালীজনী কি যে কৰিম ক'ব নোৱাৰোঁ, কাৰণ আমি দেউতাকৰ পৰা লৈ আহিছোঁ, এতিয়া কোনেনো বিয়া বাৰু কৰিব, আমাৰ বৰ চিন্তা হয় এনেকৈ। তেওঁ তেতিয়া বোলে আইতাক ক'লে যে আপুনি চিন্তা নকৰিব, এই ছোৱালীজনীক ময়ে বিয়া কৰাম। আইতাইটো মানে আচৰিত হৈছে, এনেকুৱা এজনী ছোৱালী দেখি আকৌ বিয়া কৰাব খোজে। তেতিয়া মামাই কৈছে মই সকলো কথা কৈছোঁ, আপোনালোকে চিন্তা নকৰিব, কিন্তু
তেওঁ এটা কথা কৈছে আইতাক বা মোৰ মাহী মামীহঁতকো কৈছে যে আপোনালোকে ছোৱালীজনীৰ যিটো নেচাৰ এতিয়া সেইবিলাক নক'ব, পঢ়ি আছে আৰু সৰু হৈ আছে, সময় হ'লে আপোনালোকে ক'ব, মই ক'ম বাৰু। তাৰপিছত মইতো গমেই নাপাওঁ। তাৰপিছত তেওঁ আকৌ গ'লগৈ। যোৱাৰ পাছত মই এইটৰ পৰা নাইনলৈ গ'লোঁ, মেট্ৰিক দিলোঁ, তাৰপিছত কলেজত পঢ়িলোঁ। মই কলেজৰ পৰা আহিও চিলা উৰাওঁ, মাৰ্বল খেলোঁ, সেইবিলাক কৰিয়ে থাকোঁ। আইতাহঁতো নিশ্চিন্ত হ'ল। সাধাৰণতে আমাৰ মানুহৰ মানে বিয়াটোৱে ডাঙৰ কথাটো, আৰু তেতিয়া আৰু বিয়াৰ কথাটো ভবাৰ কথাই নহয়, বা আগতে মোক ক'ৰবাত গান গোৱা দেখিছে কিবা দেখি সেইটো নহয়। তাৰপিছত যেতিয়া কলেজত পঢ়ি থাকোঁ তেতিয়া এবাৰ আহিলে, আহি তেতিয়া মোক সুধিছিল তেওঁ যে মই এটা কথা তোমালোকৰ ঘৰত কৈছিলোঁ, আমাৰ ঘৰতে কৈছে, তোমাক কৈছে নেকি? মই নাই কোৱা মোক। তাৰপিছত ক'লে বোলে হেৰি, মই বোলে তোমাক বিয়া কৰাব খোজোঁ, তুমিতো এতিয়া কলেজ পালা, কলেজত কাৰোবাৰ লগত ভাল ভাৱ আছে নেকি সুধিছে। কৈছে নাই, মোৰ সেইবিলাক নাই, কাৰণ ঘৰত ইমান ৰেষ্ট্ৰিকশ্যন আৰু মই সেইবিলাক নাভাবোঁ। আৰু যিহেতু কানৈ কলেজত পঢ়িছোঁ, কো এডুকেশ্যন, তাত মোৰ প্ৰভাত গোস্বামী, যে মোৰ শ্ৰদ্ধাৰ দাদা প্ৰভাত গোস্বামী আছিল, তেখেতক সকলোৱে মানে ভয় কৰে, তেখেতে মোক নিজৰ ভনীয়েকৰ দৰে মৰম কৰে, গতিকে প্ৰভাতৰ ভনীয়েক হিচাপে মই তেনেকুৱা অসুবিধাত নপৰিলোঁ কেতিয়াও। তেখেতৰ ভণ্টি হিচাপে আপোনাক আৰু কোনো অসুবিধাত পেলোৱা নাছিল? নাই নাই, কোনেও তেখেতক ভয় কৰে সকলোৱে। হয়, মই তেতিয়া মিউজিক শিকিবৰ কাৰণে লক্ষ্ণৌৰ ভাতখণ্ডেত যাব ওলাইছোঁ, যে স্কলাৰশ্বিপো পালোঁ। তেওঁ আহি এদিন ক'লে যে ভাতখণ্ডেত গ'লে, তেওঁৰ কথা সেইটো, তালৈ গ'লে তেওঁলোকৰ ঘৰানাৰ হিচাপে কেতিয়াবা তোমাক তাতেই বিয়া কৰাই ল'ব পাৰে কোনোবাই, হয়তো নিজৰ ল'ৰা বা কাৰোবাৰ লগত। গতিকে তেতিয়াতো মই যিটো ভাবিছোঁ সেইটো নহ'ব, তুমি নোযোৱাটোৱে ভাল নেকি, মই শাস্ত্ৰীয় সংগীত শিক্ষা ল'বৰ কাৰণে মই সকলোখিনি তোমাক সুবিধা কৰি দিম, তুমি নাযাবা। তেতিয়া মই ভাবিলোঁ সিমান দূৰ যোৱাতকৈ নাযাওঁ বাৰু, মইতো ইমান ছিৰিয়াছ নহয়, গতিকে মই সেইটো কেজুৱেলিয়েই ল'লোঁ। তেতিয়া ঠিকে আছে, কৈছে যে পঢ়া শুনা নোহোৱাকৈ বিয়া নাপাতোঁ, সেইটোও কৈছে। কিন্তু এটা অসুবিধা হ'ল, তেওঁৰ কথাটো যেতিয়া ঘৰতো ক'লে তেতিয়া তেওঁৰ মাক ভনীয়েক ভায়েক আহিল, হঠাতে আহিছে। মোৰ সেইদিনাখন মই মেডিকেলত এখন কেণ্টিন আছে য'ত মানে চিঙাৰা খুব ভাল পায়, মই তাত চিঙাৰা চাহ খাই বহি আছোঁ। তাত মোৰ লগত আছে গীতিকাৰ, মোৰ শ্ৰদ্ধাৰ দাদা নলিনীৰঞ্জন বৰঠাকুৰ আৰু মোৰ বান্ধৱী অনিমা, তেতিয়া দত্ত আছিল, এতিয়া দাস হ'ল। আমি বহি আছোঁ, মই চকু দেখুৱাব গৈছিলোঁ, তে চকুত মোক দৰৱ দিছে, গতিকে মই অলপমান ধোঁৱা ধোঁৱা দেখিছোঁ। তাৰপিছত তেওঁ মানে গৈ তাতে থিয় হ'ল, দাদায়ো হাঁহিছে, মোৰ বান্ধৱীয়েও হাঁহিছে, কোন আহিছে চা? আৰু মই দেখি পালেহে, মই ধোঁৱা ধোঁৱা দেখিছোঁ, এওঁ আকৌ মোক কৈছে এতিয়া চিনিয়ে নোপোৱা হ'ল নেকি? মাতটো শুনি গম পাইছোঁ, কৈছে মাহঁত আহিছে, তুমি সোনকালে যাব লাগে। তাৰপিছত এতিয়া দাদা নলিন্দা সিফালেদি গ'লগৈ, বান্ধৱী আৰু মোক গাড়ীত উঠাই লৈ আহিলে, বান্ধৱীজনীও তাই ঘৰত নামি দিলে আৰু মোক ঘৰলৈ আনিলে। অনাৰ পিছত এতিয়া মোৰ শাহু আৰু মোৰ শাহুৰ ভনীয়েকো আহিছে, মই এতিয়া ধৰিব পৰা নাই, একে চাইজ একে দেখাত, কোন শাহু হয় কোন মাহী শাহু গম নাপাওঁ, মই এতিয়া সেৱা কৰিব লাগে। সেই সময়ত মই প্ৰথম মাহী শাহুকে সেৱা কৰিলোঁ, শাহু বুলি কোনো কথা নাই, শাহুৱে ইমান দায় দুখ নধৰে। তাৰপিছত শাহুক সেৱা কৰিলোঁ, তেখেতসকলে এইটো কোৱা নাছিল যে আঙুঠি পিন্ধাই যাব, এওঁ খুব এটা মানে হেৰি কৰা নাছিল দেই, শাহুৱে মানে কিবা ভাল লাগিলে আঙুঠি এটা লৈ আহিছে মোক পিন্ধালে, আঙুঠিটো পিন্ধালে। প্ৰথমে মোক মামীয়ে কৈছে যে আঙুঠিটো পিন্ধাওঁতে তই ঘপকৈ পিন্ধি নল'বি, নহ'লে লাজ দিব। ময়ো নাজানো একো তেনেকুৱা কথা, প্ৰথমে পিন্ধাইছে ভনীয়েকে পিন্ধাব খুজিছে, তেতিয়া মই পিন্ধাব দিয়া নাই। তাৰপিছত শাহুৱেও কৈছে কিয় নিবি, তোমাৰ ইচ্ছা নাই নেকি, এনেকৈ কৈছে। তেতিয়া মামীয়ে দূৰৰ পৰা মোক দেখুৱাইছে আৰু পিন্ধিব দিলে, তেতিয়া মই পিন্ধিলোঁ, শাহু আৰু মাহী শাহু মোৰ ননদ দেৱৰ গুচি গ'ল। তাৰপিছত গধূলি আহিছে আমাৰ ঘৰলৈ, এওঁ আহিছে, এওঁৰ লগত কাজিন, মই যে কৈছিলোঁ যে ডিব্ৰুগড়ৰ ছবিৰ আহমেদ, সেই দাদাই মোক সৰুৰ পৰাই পাইছে আৰু গান চান শিকায়, তেখেতসকলৰ গোটেই ঘৰখনেই মোক, ঘৰখনৰে কণ্ট্ৰিবিউচন আছে, তেখেতৰ আটাইকেইজন ভাই ককাই মোক মানে সদায় গাইড কৰি আহিছে। সেই দাদাৰ লগত আহিছে, আহি তেতিয়া মই আৰু ওলাই কথা বতৰা পাতিছোঁ, মাহীহঁতো আছে, মোক সুধিলে আঙুঠিটো কি হ'ল, মই ক'লোঁ থৈ দিলোঁ আঙুঠিটো, বোলে কিয় আঙুঠিটো পিন্ধাৰো ইচ্ছা নকৰিছিলা বোলে এনেকৈ ক'লে। মই ক'লোঁ নহয়, এই আঙুঠিটো পিন্ধি গ'লে মোক জোকাব নোৱাৰি চবেই, সেইকাৰণে মই খুলি থৈ দিছোঁ। তেতিয়া দাদাই মোক ক'লে, ছবিৰ কাই মোক ক'লে যে সেইটো নাপায় নহয়, পিন্ধিব লাগে, এওঁ ক'লে যোৱা পিন্ধি আহা।
মই গৈ আকৌ পিন্ধি আহিলোঁ। কৈছে এইটো আঙুঠি নুখুলিবা কেতিয়াও, ইমান নিয়ম নাজানো, কাৰণ আমাৰ ঘৰতো ইমান নিয়ম চিয়ম এইবিলাক দেখাও নাই কেতিয়াও, আৰু গতিকে মানে সেই সময়ত অলপমান অসুবিধা লাগিছিল। তাৰপিছত এতিয়া কলেজত মই আঙুঠিটো পিন্ধি যাওঁ কেনেকৈ, সকলোৱে সুধিব, সুধিব তে মই খুলিবও মানা কৰিছোঁ, মই আঙুঠি খোলোঁতে মোৰ মোৰ আইতাহঁতে ক'লে যে নাই নুখুলিবি, যেতিয়া হেৰি হয়ো খুলিব নাপায়, তই আৰু নিজে নিজে কিয় খুলি দিলি। কলেজত পিন্ধিছোঁ দেখি মোক চবেই জোকাইছে। ছবিৰ দাদাৰ মানে ভায়েক আমাৰ কলেজতে পঢ়ে, তেওঁ আৰু তেওঁৰ কাজিন প্ৰভাত দাৰ মানে লগৰ, গতিকে তেওঁলোকক আকৌ মই দাদা বুলিয়েই মাতোঁ। তেওঁলোকেতো জানে, তেওঁলোকে জানে, জনাৰ পিছত তেওঁলোকে কৈ দিলে, কোৱাৰ পিছত এতিয়া মোক চবেই জোকায়, এতিয়া বিয়াহে খাব লাগে আৰু। তেতিয়া বিয়াৰ কথাটো নাছিল, জাষ্ট মানে এনেই এটা এংগেজমেণ্ট হৈছিল, কাৰণ আমাৰ আঙুঠি পিন্ধোৱাটো বহুদিনৰ আগতেও কৰি থয় মানুহে। এবছৰমানৰ পিছত মইতো ভাবি মই ভাবিছিলোঁ যে মই ইমান সোনকালে এইটো বিয়া হোৱাৰ কথা নহয়। মোৰ শাহুৰ মানে তেতিয়া খুব ছিৰিয়াছ, শাহুৱে ক'লে যে মইতো মোৰ ডাঙৰ ল'ৰা দুজনৰ মই বিয়া দেখিয়ে নাপালোঁ, গতিকে ইয়াৰ বিয়াখন ঠিক হৈছে, ইয়াৰ বিয়াখনকে পাতিব লাগে। তেতিয়া ককাক আমাৰ ঘৰত খবৰ দিছে, আঠদিনৰ ভিতৰত বিয়া হৈছে, আঠদিনৰ ভিতৰত কেনেকৈ বিয়া দিব। মামাহঁতে কৈছে কেনেকৈ বিয়া দিম, আইতাই আকৌ এওঁ খুব ভাল পাইছিল, খোজে কাটলে বোলে খুৱাই বোৱাই বৰ লক্ষী মানুহ বুলি এওঁ কয়। এদিন মোক কৈ থাকোঁতে মোৰ খং উঠিছিলে, আইতাই মানে মোক খুব বকিলে দেই, আইতাই কিন্তু যাক ভাল পায় খুব ভাল পায়। আইতাই মামাহঁত ক'লে নাই দি দে বিয়া দি দে, কোনো কথা নাই, এনেকুৱা মানুহ নাপাওঁ আৰু, এনেকৈ ক'লে। আঠদিনত বিয়া এৰেঞ্জ কৰাটো বহুত কষ্ট, আৰু ঘৰ চৰ ৰং কৰোঁতে তেতিয়া মই কি কৰিছোঁ, মিস্ত্ৰী আহিছে নহয়, মই তেওঁলোকৰ লগত ময়ো কৰিছোঁ ৰং, ময়ো কৰিছোঁ, মই তেওঁলোকৰ লগত ৰং কৰাত লাগি গৈছোঁ। মোৰ ইমান গাত লগা নাই যে মোৰ বিয়া হ'ব, মই অলপ হেৰি হ'ব লাগে, মই ভবাও নাই। আৰু মামীহঁতেও খুব চিন্তাত পৰিছে যে কি হ'ব। বিয়াৰ আগদিনাখন যেতিয়া মোৰ কইনা বহুৰ বেখন সজাইছে মোৰ দাদা এজনে, এই দাদাৰ লগত ময়ো সজাইছোঁ সেইখন, মানে এনেকুৱা হেৰিত বিয়া হৈছে। তাৰপিছত বিয়া হৈ গ'ল, হৈ যোৱাৰ পিছত মোৰ শাহু শহুৰৰ ঘৰখনত খুব লিবাৰেল তেখেত, কাৰণ তেখেতসকল সংগীতৰ লগত জড়িত হৈ আছে, যিহেতু মই শহুৰ দেউতাক মই পোৱা নাই, কিন্তু শাহুক পাইছোঁ। মোৰ দুজন বৰজনা মোক খুব মৰম কৰিছিল, আৰু মোৰ শাহুৰ সৰু ভাই মোৰ শ্ৰদ্ধাৰ মামা শহুৰ, তেখেত নিজাম আহমেদ হাজৰিকা, তেখেত ৰঙা পুলিচ ছবিখনৰ মিউজিক ডাইৰেক্টৰ আছিল। গতিকে সেই যিটো পৰিৱেশ পাইছোঁ তাত, এটা কথা ক'ব লাগিব যে মই বিয়া হৈ আহিলোঁ তেতিয়ালৈকে মোৰ শাহু খুব ছিৰিয়াছ, কিন্তু নেক্সট ডে ৰিচেপশ্যন পাতিছে, তেতিয়া মোৰ শাহুৱে তামোলৰ বঁটা লৈ মানুহক, মোৰ ওচৰতে বহি আছে আৰু তামোলৰ বঁটা লৈ, মোৰ শাহুৰ ভায়েকহঁতে কৈছে যে তই এইবোৰ ভাও জুৰিছিলি নেকি বোৱাৰী আনিবলৈ, কিন্তু শাহু ভাল হৈ গ'ল আৰু প্ৰায় 25 বছৰমান শাহু জীয়াই আছিল। গতিকে শাহু মোৰ বৰজনা তেখেতসকলৰ পৰা মই কেতিয়াও কোনো অসুবিধা পোৱা নাই, মোক সদায় এনকাৰেজ কৰিছিলে, মই গান গোৱাটো খুব ভাল পাইছিলে, আৰু মই বয়সত সৰু বুলি মোক মৰমো কৰিছিলে। বিবাহৰ পিছতো যিটো পৰিয়াললৈ গ'ল, অতি সংস্কৃতিবান পৰিয়াল, গতিকে আপোনাৰ এই যাত্ৰাত এই কথাখিনি আৰু বেছি সহায় কৰিলে। হয় হয়, শাহুৰ ঘৰখন আৰু মোৰ হাজবেণ্ডৰ আপোন পৰিয়াল আৰু সমূহ যোৰহাটবাসীয়ে মোক বোৱাৰী হিচাপে আদৰি ল'লে। কেতিয়াবা মোৰ শাহুৰ ঘৰত মোৰ কিবা ভুল, সাধাৰণতে আইতাই যেনেকৈ শিকাইছিলে তেনেকেই কৰিছিলোঁ, কেতিয়াবা ভুল হ'লে শাহু বা মোৰ ননদহঁতে একো দায় দুখ ধৰা নাছিল। কিছুমান কথাত শাহুৱে আকৌ যিখিনি নাজানে মই কওঁ যে আইতাই মোক এনেকৈ কৈছিল, বা তুমি বহুত কথা জানা দেখোন, মই আইতাই মোক এনেকৈ, তাৰমানে শাহুৱে এদিন ৰৈ আছে মোক কৈছে যোৱা তুমি, কিবা কাৰণত মই কৈছোঁ কেনেকৈ যাম, আপোনাৰ ছাঁটো পৰি আছে। তেতিয়া শাহুৱে ক'লে ছাঁটো হ'লে কি হ'ল, মই ক'ত যাম এতিয়া। মই ক'লোঁ নহয়, মোৰ আইতাই কৈছে যে আপোনাৰ ছাঁটো মই গচকিব নাপায়। তেতিয়া শাহুৱে মানে আচৰিত হৈ গৈছে, শাহুহঁতৰ ঘৰত এইবিলাক ইমান নাভাবে, দুজন বৰজনা মোৰ তেখেতসকলে এনে ৰৈ থাকিলে, মই কেতিয়াও ছাঁ গচকি নাযাওঁ। এই কথাবিলাক আপুনি শৈশৱতে আইতাৰ পৰা শিকিছিলে, আইতাৰ জীৱনত সেই কথাখিনি মানি চলিছিলে? তাৰমানে মানি চলিছিলোঁ, আইতাই মানে মোক বিয়াৰ আগে মোক বহুত বুজাইছে, মামীহঁতেও বুজাইছে, আইতাই মোক কৈছিল যে আমি তোক ডাঙৰ কৰিছোঁ, তোৰ দেউতাৰ পৰা লৈ আহিছোঁ, আমি বিয়া দিছোঁ সেই ঘৰখনত, তই যদি কিবা তেনেকুৱা ইয়াত যেনেকৈ উৎপাত কৰিছিলি তেনেকৈ কিবা যদি তই কিবা তেনেকুৱা কাম কৰিলে আমাৰ সন্মান নষ্ট হ'ব, গতিকে আমাৰ কথাটো তই চিন্তা কৰিবি। সেইকাৰণে যিমানখিনি পাৰিছিলোঁ মই সেয়া চিন্তা কৰি ভালভাৱেই আছিলোঁ। আপোনাৰ স্বামী শাকিৰ হাজৰিকা, তেখেতক আমি অভিনেতা বুলি জানো, কিন্তু এতিয়া আপোনাৰ কথাৰ পৰা আমি গম পালোঁ তেখেতে নিজেও গীত গাইছিল,
আৰু সংগীতৰ চৰ্চা কৰিছিল সেই বিষয়ে পাতিম। কিন্তু আপোনাৰ আৰম্ভণি কথাখিনিৰ মাজতে নলিনী ৰঞ্জন বৰঠাকুৰৰ কথা ওলাল। এটি অতি বিখ্যাত গীত, আপোনাৰ কণ্ঠত সকলোৱে ভাল পোৱা এটি গীত। যদি সেই গীতটিৰ প্ৰসংগ আমি উলিয়াওঁ, বিৰিখৰ ডালে ডালে, সেই গীতটিৰ কথা যদি আপুনি কয় আৰু অলপ যদি গাই শুনায়, আমাৰ সকলোৰে ভাল লাগিব। মোৰ শ্ৰদ্ধাৰ নলিনী ৰঞ্জন বৰঠাকুৰ দাদা মোক নিজৰ ভনীয়েকৰ দৰে মৰম কৰিছিল দেই। এই গীতটো মই মোৰ বিয়াৰ আগৰ পৰাই গাইছোঁ, ফাংচনত মই গাওঁ আৰু সেই সন্ধিয়াও গাওঁ, বিৰিখৰ ডালে, সকলোৱে ভাল পায়। তাৰপিছত মোৰ বহুত দিনৰ পিছতহে এই গানটো ডিব্ৰুগড় গৈ ৰেকৰ্ড কৰিছিলোঁ। এদিন মোক নলিন দাই মোক ফোনত কৈছে যে হাছিনা, এই অলপতে কৈছে যে হাছিনা আজি এজন মানুহ লগ পালোঁ, মোক চিনাকি কৰি দিছে। হেৰি কি চিনাকি কৰি দিছে আপোনাক? কৈছে যে হাছিনা হাজৰিকা যে তেখেতে আপোনাৰ এই গীতটো গাইছে। তেতিয়া মই ক'লোঁ এইটোতো ভুলকৈ কৈছে তেখেতে। কৈছে কি ভুল ক'লে? মই কৈছোঁ যে নহয়, তেখেতে ক'ব লাগিছিলে যে আপুনি লিখা এই বিৰিখৰ ডালে ডালে গীতটো হাছিনা হাজৰিকাই গাইছে। দাদাই তেতিয়া আচৰিত হৈ গ'ল, বৌ আহি ওপৰতে ফোনৰ ওপৰতে গৈছে, এই সেইটো তোমাৰে গান, তোমাৰে গান, তুমিয়ে ফেমাছ কৰিছা। তেতিয়া মই ক'লোঁ যে মই কেনেকৈ ফেমাছ কৰিম, দাদাই ইমান সুন্দৰকৈ লিখিছে, ইমান সুন্দৰকৈ সুৰ কৰিছে আৰু সংগীতো দাদাই কৰিছে, গতিকে গীতটো ৰাইজে শুনি ভাল পাইছে, সেইটো মই ফেমাছ কৰিবলৈ মোৰ তেনেকুৱা ইমান সাধ্য নাই। দাদাই হাঁহিছে আৰু বৌ হাঁহিছে, আছে নাই ইমান সৰু কথাবিলাক নাভাবিবা তুমি। নহয় মানুহৰ এটা হেৰি আছেতো, কাৰণ দাদাক মই ৰেচপেক্ট কৰোঁ, সৰুৰ পৰাই পাইছে, মোৰ কথাটো কৈ দাদাক পরিচয় করলে মানে সেই দুঃখ পাইছিল। দাদাই মোক কৈছে সেইটো কোনো ভুল কথা নহয় হাছিনা, ভাল পাইহে কৈছে, কিন্তু তুমিও যে এইটো কথা কৈছে ময়ো খুব ভাল পাইছোঁ, তুমি মোক যে সেইখিনি রেসপেক্ট এতিয়াও দিছা। মই কৈছোঁ মই সদায় দিম আপোনাক, কারণ আপোনালোকৰ বহুত কন্ট্রিবিউশন আছে। গীতটি যদি অলপ গাই শুনায় আমার ভাল লাগিব। বিৰিখৰ ডালে ডালে ফাগুনৰ পৰশ পৰে, মনৰ নিজম বনত জিলমিল সপোন সৰে, বিৰিখৰ ডালে ডালে মিল সপোন
যোৱা খণ্ডত মই মোৰ শ্ৰদ্ধাৰ জেপিদা, মোৰ শ্ৰদ্ধাৰ হীৰেণ গোহাঁই দাদা আৰু মোৰ শ্ৰদ্ধাৰ চৈয়দ চাহদুল্লা দাদাৰ কথা ক'বলৈ মই থাকি গ'ল। তাৰ কাৰণে তেখেতসকলে যাতে মোক বেয়া নাপায়। জেপিদাৰ মই গীত এটা গাইছোঁ, প্ৰথম গীতটো কৰিছিল বহু ফুল ফুলাৰ পিছত, গীতটো মই গাম বাৰু। তাৰপিছত হীৰেণ গোহাঁই দাদাৰ মই গীত গাইছোঁ, চৈয়দ চাহদুল্লা দাদাৰ যিটো গীত গাইছিলোঁ মই সেইটোও পোৱা নাই, ডিব্ৰুগড়তে তেখেতে কম্প'জ কৰিছিলে সেইটোও পোৱা নাই। কিন্তু মোৰ শ্ৰদ্ধাৰ অমিত সৰকাৰ দাদাৰ এটা তাত প্ৰডাকশ্যন লৈছিল, মোক গীত গোৱাইছিল তাত। তেখেতৰ স্মৃতি কেতিয়াবা বহাগ যেন কেতিয়াবা বৰষুণ, এই গীতটো সকলোৱে ভাল পায়। গীতটো মই পোৱা নাছিলোঁ, কিন্তু মোৰ ফেচবুকৰ বান্ধৱী বুলিয়েই কৈছোঁ, অনামিকা বৰা আৰু ডক্টৰ সমিত চলিহাদেৱে এদিন মোৰ মেছেঞ্জাৰত এই গীতটো পঠাই দিছে, একেদিনেই দুয়োগৰাকীয়ে পঠাই দিছে। তেখেতসকলৰ ওচৰত মই খুব কৃতজ্ঞ হৈছোঁ, যিহেতু মই বিচাৰি নোপোৱা গীতটো পাইছোঁ। আপুনি এতিয়া চাৰিটা গীতৰ কথা ক'লে, হয়, এই চাৰিওটা গীতৰ অলপ অলপ আপুনি গাই শুনাওকচোন। হীৰেণদাৰ গানটো মই পাহৰিছোঁ, ভুল হ'ব পাৰে, তথাপিও গাইছোঁ। মোৰ যত হাঁহি আৰু যত অনুভূতি, তাতে তোমাৰ আছে অধিকাৰ, লিখা অনুৰাগে গীতি। আমি জেপিদাৰ গীতটো শুনো বাইদেউ। মোৰ শ্ৰদ্ধাৰ মুকুল বৰুৱা দাদাৰ যে প্ৰথম প্ৰডাকশ্যন আছিল সেইটো মই কৈছোঁৱেই আগতে, তাৰ নেক্সট প্ৰডাকশ্যনটো জেপিদাৰ আছিল। জেপিদাই মোক শিকাইছিল, জেপিদাও বৰ সুন্দৰকৈ শিকাইছিল। সেইটো বহু ফুল ফুলাৰ পিছত মই গাম বাৰু। তেখেতৰ ফুলৰ মই তিনিটা গাইছোঁ তেখেতৰ প্ৰডাকশ্যনৰ। এটা হৈছে লাজৰ নাম ৰঙীন প্ৰলাগ, সেইটো জেপিদাই আমাৰ ঘৰতে সুৰ কৰিছিল, আৰু মোৰ শ্ৰদ্ধাৰ নিৰ্মল প্ৰভা বাইদেৱে সেই গীতটো মোক উপহাৰ দিছিল। আৰু এটা গাইছোঁ পুৱাৰ সুৰুজৰ প্ৰথম পোহৰ, এই জেপিদাই এই তিনিটা গীত গাইছোঁ, বৰ সুন্দৰ সুৰ কৰিছে। বহু ফুল ফুলাৰ পিছত জীৱন ফুলাম হ'ল, তোমাৰ মৰম মৌচুমীতে, তোমাৰ মৰম মৌচুমীতে, মন যে ফুলাম হ'ল, মন যে ফুলাম হ'ল। বহু ফুল ফুলাৰ পিছত জীৱন ফুলাম হ'ল, বহু ফুল ফুলাৰ পিছত ফুলাম হ'ল।
বাইদেউ জেপিদাৰ আৰু দুটি গীতৰ কথা কৈছে, যি দুটি গীত সঁচাকৈ সকলোৱে ভাল পায়, সেই দুটি গীতৰ অলপ অলপ যদি গাই দিয়ে আমাৰ ভাল লাগিব। লাজৰে নাম ৰঙীন পলাক, প্ৰেমৰে নাম যে আকাশ, বিৰহৰ নাম তপত মৰু, মৰমৰ নাম সুবাস, মৰমৰ নাম সুবাস, ৰাজৰে নাম ৰঙীন পলাক, প্ৰেমৰে নাম যে আকাশ, বিৰহৰ নাম তপত মৰু, মৰমৰ নাম সুবাস, মৰমৰ নাম। লাজৰে নাম ৰঙীন পলাক।
যোনটো গীত হৈছে মোৰ শ্ৰদ্ধাৰ তফুজুল আলি ছাৰৰ আৰু জে পি দাৰ সুৰ আৰু সংগীত। পুৱাৰ সুৰুজৰ প্ৰথম পোহৰ চকুত লাগি অজানিতে কাৰ পলকতে যায় টোপনি ভাঙি অজানিতে কাৰ পলকতে যায় টোপনি ভাঙি পুৱাৰ সুৰুজৰ প্ৰথম পোহৰ চকুত লাগি পুৱাৰ
আপুনি সৈয়দ সাদুল্লাৰ কথাও ক'লে, আপুনি অমিত সৰকাৰৰ কথা ক'লে, তেখেতসকলৰ গীত দুটিও যদি অলপ অলপ শুনাই দিয়ে ভাল লাগিব, কাৰণ আপোনাৰ সংগীতৰ যাত্ৰাত ইমান ভাল ভাল গীত আপুনি গাইছে আৰু শ্ৰোতাসকলে আজি এই অনুষ্ঠানটিৰ মাজেৰে আকৌ সেই গীতবোৰ শুনি নিশ্চয় নষ্টালজিক হৈ পৰিব। মোৰ শ্ৰদ্ধাৰ দাদা সৈয়দ সাদুল্লাৰ গীতটো হ'ল, সেই গীতটো লিখিছিল মোৰ শ্ৰদ্ধাৰ হেমন্ত দত্তই। সেই গীতটো মই ডিব্ৰুগড়ত কৰিছোঁ, গুৱাহাটীত মই জেনেৰেল প্ৰগ্ৰামত গাওঁতে তেতিয়া মোৰ হাজবেণ্ডে কেছেটত ৰেকৰ্ড কৰি থৈছে, সেই গীতটো আছে। সকলোখিনি ঠিক কৰি মই পিছত হয়তো সেইটো আকৌ গীতটো উলিয়াই দিম। গীতটো অলপ মনত আছে, মই সেইটোকে গাইছোঁ। এয়াতো নহয় গান গোৱা শেষ মোৰ, এয়া জানো শেষ তোমাৰ মৰম। এয়াতো নহয় গান গোৱা শেষ মোৰ, এয়া জানো শেষ তোমাৰ মৰম। এয়ে জানো শেষ দেখা, শেষ দেখা, এয়াতো নহয়। শ্ৰদ্ধাৰ দাদা অমিত সৰকাৰ, তেখেতৰ গীত গাবলৈ গীতটো তেখেতেই লিখিছে, তেখেতৰ সুৰ আৰু তেখেতৰ সংগীত। স্মৃতি কেতিয়াবা বহাগ যেন, কেতিয়াবা বৰষুণ যেন, কমোৱা তোলাৰ সতে মন উৰুৱাই, মেঘৰ সতে কন্দুৱাই। স্মৃতি কেতিয়াবা বহাগ যেন, কেতিয়াবা বৰষুণ যেন, কমোৱা তোলাৰ সতে মন উৰুৱাই, মেঘৰ সতে কন্দুৱাই।
বাইদেউ গীতটি শুনি খুব ভাল লাগিল। আৰু জানিবলৈ মন গৈছে আপোনাৰ সংগীত জীৱনৰ এই সোণসেৰীয়া যাত্ৰাৰ কথা। এইখিনিতে মই ডিব্ৰুগড়ৰ মোৰ শ্ৰদ্ধাৰ বিমলানন্দ বৰুৱাদেৱৰ কথাটো মই ক'বলৈ থাকি গৈছিল। সেই দাদাই মোক সৰুৰে পৰা গাইড কৰিছিল, কাৰণ মই যেতিয়া সৰুতে গীত গাওঁ দাদাই মোক ৰোমান্টিক ছংবিলাক গাব নিদিয়ে। তেখেতে সদায় মোৰ গানবিলাক চাই দিয়ে যে তোমাৰ যিটো বয়স তুমি সেই বয়সৰ গীতহে গাবা। সেই কথাটো মোৰ এতিয়াও মনত আছে আৰু দাদাই মোক বহুত মৰম কৰিছিল, তেখেতৰো বহুত কণ্ট্ৰিবিউচন আছিল। আপোনাৰ সংগীত জীৱনত আপোনাৰ স্বামীৰ এক বিশেষ ভূমিকা আছে, আপোনাৰ দুটি সন্তান আমি জানো, আপোনাৰ সন্তানৰ বিষয়ে কওকচোন। তেখেতসকলৰ কোনোবাই এতিয়া গীতৰ চৰ্চা কৰেনে? গীতৰ চৰ্চা বুলি ক'লেতো ভুলেই হ'ব, কাৰণ মোৰ ছোৱালীয়ে গাইছিলে, এতিয়াও গায়, কিন্তু ছোৱালীয়ে ঘৰুৱা কামত বেছি মন দিয়ে, প্ৰেক্টিচ নকৰে, গতিকে তাই এতিয়া গায় বুলি ক'বলৈ মোৰ ভয়েই লাগে। ল'ৰা ছোৱালী কিন্তু মোক যথেষ্ট সহযোগ কৰে, প্ৰগ্ৰাম থাকক বা নাথাকক সংগীত জীৱনত তেওঁলোকে মোক বহুত সহযোগ কৰিছে। নামটো মোৰ ছোৱালী ডাঙৰ জিনত হাজৰিকা, মোৰ ল'ৰা নাদিৰ হুছেইন হাজৰিকা, তেওঁলোকে মোক বহুত মৰম কৰে আৰু মোৰ বহুত কেয়াৰ লয়। গতিকে আজিকালি ল'ৰা ছোৱালী অলপ আমাৰ নিচিনা নহয়, আমি বহুত কথাই নাজানিছিলোঁ, কিন্তু তেওঁলোকৰ বহুত কি ক'ম, এতিয়া নিজৰ ল'ৰা ছোৱালী ইমান প্ৰশংসা কৰিবও নোৱাৰোঁ, কিন্তু মোকহে শিকায় এতিয়া, তেওঁলোকৰ দেউতাকৰ দৰেই হৈছে, মোৰ নিচিনা হোৱা নাই। আপুনি কৈছে যে আপোনাৰ ছোৱালীয়ে গীত গাইছিল আৰু আপোনাৰ ভয় লাগে এতিয়া কিমান ভালকৈ গাব পাৰিবনে নোৱাৰিব, কিন্তু আমি ভাবোঁ যে আপুনি ইমান সুন্দৰকৈ এতিয়াও গীত গাই আছে, আপোনাৰ কন্যাই নিশ্চয় ভাল গাব। আৰু যিহেতু তেখেত কাষতে আছে, আমি আপুনি গোৱা এটি গীত, যিটো গীত আপোনাৰ কন্যাই ভাল পায়, অলপ আজি যদি গাই শুনাই খুব ভাল লাগিব। মোৰ ছোৱালীয়ে এতিয়া গাব, কিমান ভাল গাই নাজানো কাৰণ প্ৰেক্টিচ নকৰে, তথাপিও আজি ৰিকুৱেষ্ট কৰাৰ কাৰণে গাব লৈছে এই গীতটো, মোৰ শ্ৰদ্ধাৰ বিনচি কুমাৰ মেধিদেৱৰ। সুৰ আৰু সংগীত মোৰ শ্ৰদ্ধাৰ অনুপম চৌধুৰী দাদাৰ। তোমাৰ কথাই মোৰ নয়নত সপোনৰ ৰং সানে, তোমাৰ হাঁহিয়ে মোৰ হিয়ালৈ, তোমাৰ হাঁহিয়ে মোৰ হিয়ালৈ আশাৰ বাৰতানে। আপোনাৰ কন্যাৰ কণ্ঠত আপুনি গোৱা গীতটিৰ কিছু অংশ আমি শুনিলোঁ, সঁচাকৈ খুব ভাল লাগিল, আৰু আমি আশা কৰিম যে তেখেতৰ চৰ্চা এইদৰেই অব্যাহত থাকিব। বাইদেউ, আপোনাৰ পুত্ৰও নিশ্চয় আপোনাৰ সংগীত জীৱনত জড়িত হৈ আছে? মোৰ ল'ৰাই দুবছৰ বয়সৰ পৰাই গীটাৰ বজাইছে, সি খুব দুষ্ট আছিল, মই যেতিয়া পাৰফৰ্ম কৰোঁ হাজবেণ্ড তাত ইনভল্ভ হৈ থাকে, গতিকে ল'ৰাক চম্ভালিব নোৱাৰি মই ষ্টেজত তুলি লৈছিলোঁ, আৰু তাৰ ইণ্টাৰেষ্টো আছিলে। প্ৰথম যেতিয়া গীটাৰ বজায় সি সৰু কাৰণে তাৰ ফালে মাইকটো ডেট কৰি ৰাখিছিলে, সি ইমানেই দুষ্ট, সি আঙুলিৰে টুকুৰে চালে, চাই পেলাই গৈ মাইকমেনক কৈছে এফালে চাউণ্ডটো দিব, গতিকে মানে এনেকুৱা। আৰু সি ৰবীন্দ্ৰভৱনটো বজাইছে, খুব দুষ্ট আছিলে, সৰুতে বজালে, তাৰ পিছৰ পৰা আৰু বজোৱা বাদ দিলে, কাৰণ এতিয়া বহুত দায়িত্ব তাৰ, গোটেই ঘৰৰ দায়িত্ব তাৰ ওপৰত, গতিকে সি সেইবিলাকত আৰু থাকিব নোৱাৰিলে। কিন্তু মই কওঁ কেতিয়াবা যে সেইটো প্ৰেক্টিচটো থাকিব লাগে। ক্লাছ ছিক্সত থাকোঁতে সি প্ৰথম সি ৰবীন্দ্ৰভৱনত এখন ড্ৰামা কৰিছিল, মোৰ দেৱৰ বুলিয়েই কওঁ, ৰাজু জয়ন্ত দাস, জয়ন্ত দাসে তেতিয়া তাক লৈ গৈছিল। প্ৰথম যেতিয়া নিব আহে তেতিয়া মই কৈছোঁ যে সিটো কেতিয়াও কৰা নাই অভিনয়, গতিকে সি পাৰিব জানো, তেতিয়া জয়ন্তই মোক কৈছে বৌ তাৰ ব্লাডত আছে, গতিকে মই লৈ গৈছোঁ সি কি কৰে চাবচোন। ৰিহাৰ্চেল কৰিলে, এমাহ ৰিহাৰ্চেল কৰিলে, যিদিনাখন তাৰ ড্ৰামাখন মানে প্ৰথম মই চাব গৈছোঁ, প্ৰথম সি যেতিয়া এণ্ট্ৰি কৰিছে তেতিয়া মই তাক দেখাৰ পিছত মই আৰু তাক দেখাই নাপালোঁ, মোৰ ইমান চকুৰ পানী ওলাইছে, সি ওলালে মোৰ চকুৰ পানী ওলায়, গতিকে মই সেইদিনা মই তাক চাবই নোৱাৰিলোঁ। মোৰ বেকত বহুকেইজন শ্ৰদ্ধাৰ ব্যক্তি বহি আছিল, তেতিয়া কৈছে নাদিৰ হুছেইন হাজৰিকা কোনো, নিশ্চয় চাকিৰৰ ল'ৰাই হ'ব, ইমান সুন্দৰ অভিনয় কৰিছে। ড্ৰামাখনৰ নাম আছিল ৱেইটিং ফৰ গোডো। নেক্সট ডে কিন্তু মই চালোঁ, মইতো ভাল পামেই মোৰ নিজৰ ল'ৰা, মোৰ ভালো লাগিছে তেওঁ যিখিনি হেৰি দেখি যে সেইখিনি ৰাখিব পাৰিছে, সেইকাৰণে মোৰ ভাল লাগিছিল। তাৰপিছত সি কেইবাখনো ছবিটো কৰিছে, মোৰ শ্ৰদ্ধাৰ আব্দুল মজিদ দাদাৰ ছবিটো সি কৰিছে, অভিনয় কৰিছে, কিন্তু সি যেতিয়া ক্লাছ ছেভেন পালে তেতিয়া সি নিজে বাদ দিলে, সি ক'লে যে নহয় পঢ়া শুনাত
বহুত অসুবিধা হয়, গতিকে মই ভালকৈ পঢ়ি মেট্ৰিক পাছ কৰিব লাগিব, গতিকে মই আৰু নকৰোঁ। সি আৰু নকৰিলে, সি নিজেই নকৰিলে। তাৰপিছত সি হয় ভাল ৰিজাল্ট কৰিছে, কিন্তু সি খুব ছিৰিয়াছ, মানে পঢ়াত বেছি ছিৰিয়াছ। তাৰপিছৰ পৰা আৰু কৰা নাই। মোৰ ভাল লাগিছিল যে ছোৱালীয়ে যদি গান গায়, ছোৱালীয়ে তেতিয়াও গাইছিলে মোৰ লগত, পাৰফৰ্ম কৰিছিলে, আৰু মোৰ ভাল লাগিছিল যে এওঁ যে ড্ৰামা কৰে বা হেৰি, সেইটো যে সি ৰাখিছিলে, সেইকাৰণে মোৰ ভাল লাগিছিলে। কিন্তু পিছলৈ আৰু সেয়া ৰাখিব নোৱাৰিলে, পঢ়া শুনাৰ কথা আহিল। মই কওঁ দেই যে তাহাঁতে ছায়েন্স পঢ়িলে, মই কওঁ ছায়েন্স পঢ়িও বহুত ল'ৰা ছোৱালীয়ে বহুত কাম কৰি আছে, গান গায় বা বজায় বা ড্ৰামা কৰে, তহঁতে কিয় নোৱাৰ? তাহাঁতে নোৱাৰিলে আৰু, সেইটো দুখো লাগে কেতিয়াবা। বাইদেউ, আপুনি সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ সৈতেও গীত গাইছে, আপুনি ছবিতো গীত গাইছে, এই সকলোবোৰ কথা আমি আপোনাৰ সৈতে পাতিব লাগিব, কিন্তু আজি আমাৰ অনুষ্ঠান সামৰিবৰ সময় হ'ল। আজিৰ খণ্ডটি আমি ইয়াতে সামৰি অহা খণ্ডত পুনৰ লগ পোৱাৰ আশাৰে আপোনাৰ কণ্ঠৰ এই গীতটিৰে শ্ৰোতাসকলৰ পৰা আজিলৈ বিদায় ল'ব বিচাৰিছোঁ। আপুনি ভালে থাকক, অহা খণ্ডত আপোনাক পুনৰ লগ পাম।
সাধক সুন্দৰৰ অনুষ্ঠানটিৰ ইমানতে অন্ত পৰিল। আজিৰ অনুষ্ঠানত বিশিষ্ট কণ্ঠশিল্পী হাসিনা হাজৰিকাৰ সৈতে হোৱা সাক্ষাৎকাৰৰ দ্বিতীয় খণ্ডটি শুনিলে। সাক্ষাৎ গ্ৰহণ আৰু প্ৰযোজনা আছিল ইন্দ্ৰজিৎ দাসৰ।